নমস্কার, মই নলিনীকান্ত ডেকা, সহকারী শিক্ষক দৰংগীপাৰা প্ৰাথমিক বিদ্যালয়। আজিৰ দিনটোত ইতিহাসত ঘটি যোৱা সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ঘটনা সামৰি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ নিয়মীয়া শিতান ইতিহাসৰ পাতত আজিৰ দিনটো। ১৮০০ চনৰ আজিৰ দিনটোত ৱাশ্বিংটনক আমেৰিকাৰ ৰাজধানী বনোৱা হৈছিল। ১৮৮৪ চনৰ আজিৰ দিনটোত অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ মাজত প্ৰথমখন টেষ্ট ক্ৰিকেট খেল অনুষ্ঠিত হৈছিল। ১৯১১ চনৰ আজিৰ দিনটোত কলিকতাৰ পৰিৱৰ্তে দিল্লীক ভাৰতবৰ্ষৰ ৰাজধানী বনোৱা হৈছিল। ১৯৭২ চনৰ আজিৰ দিনটোত হিন্দু মহাসভাৰ অধ্যক্ষ বালকৃষ্ণ শিৱৰাম মুণ্ডেৰ জন্ম হৈছিল। ১৯৫০ চনৰ আজিৰ দিনটোত ছুপাৰষ্টাৰ ৰজনীকান্তৰ জন্ম হয়। তেখেতে ১৯৭৫ চনত ৰগংগল চলচ্চিত্ৰৰ জৰিয়তে কেৰিয়াৰ আৰম্ভ কৰিছিল। ১৯৮১ চনৰ আজিৰ দিনটোত ভাৰতীয় ক্ৰিকেট খেলুৱৈ যুৱৰাজ সিঙৰ জন্ম হয়। তেখেতে ২০০৭ চনৰ ২০২০ বিশ্বকাপত ছয়টা বলত ছটা ছিক্স কোবাই বিশ্ব ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিল। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক। আৰু যদি মোৰ ভিডিঅ' আজি আপুনি প্ৰথম চাইছে তেতিয়াহ'লে কাইণ্ডলি ছাবস্ক্ৰাইব কৰক আৰু ওচৰতে থকা বেলটো প্ৰেছ কৰক। তেতিয়াহে আপুনি কি কৰিব পাৰিব, নতুন নতুন মোৰ ভিডিঅ' চাব পাৰিব।